Hello everyone, Swagam Nasu Mo Noti Pidule, Akakura Abnal Palease, Amaru Bottoman Pale, Azi Ako, Onoti Pidule Abnal Cox Swagam Nasu, Solota Azi Ako, Notun Designer, Puleta Basin, Take Abnal Koku de Kau, Kenoka, Lake Abnal Gazonabo, Akakuru Halpabo, Aruzi Hole, Notuna His Emotion El Tule, Hikole, please subscribe for it with Abo, Aru Commentator Corizonabo, like a Tarkovidibo, Aru. Share কৰি দিব তেতিয়া হ্যাক বাহি যাব পাৰিম তেনতে বলক ভিডিওটো আৰম্ভ কৰো তেনতে চাই থাকিব লাষ্টৰ লৈকে স্কিপ নকৰাকে সাপদে চাই থাকিব তেতিয়া এতিয়া বাছিবলে লৈছো আৰু এফলেয়া মানে মই হুতা দুডাল একেলগতে মানে বাতি লৈছো মুহুৰাটো এবাৰহে মাৰিম যেহেতু হেতু মানে দুডাল হুতা বাতি লৈছো তেতিয়া মানে এফালেয়া ফুলখিনি বাছিবলৈ লৈছোঁ প্ৰথমতে কাখৰিটো বাছি লওঁ কাখৰিটো 22টা কাঠি আছে সেইটো কাৰণে 4 মিনিট বা 5 মিনিট লাগিব গোটেই ফুলটো বাছিবলৈ মোক 25 মিনিট লাগে যিহেতু সেইটো কাৰণে কৈছোঁ কাখৰিটোত 4 মিনিট বা 5 মিনিট লাগি যাব আৰু এফালে দেখিছেনে দুডলীয়াকৈ যিহেতু সূতাডাল মই মানে বগা সূতাডাল দুডলীয়াকৈ পাতি লৈছিলোঁ সেইটো কাৰণে এবাৰ মাৰিছোঁ আৰু সেইটো কাৰণে মানে অকণমান সৰু হ'ব ফুলটো আৰু মিহি হ'ব কিন্তু যদি এডালকৈ সূতা যদি দুবাৰ মাৰি দিওঁ তেতিয়া অকণমান ডাঙৰ হয় আৰু কিছুমানক যিহেতু ডাঙৰকৈ লাগে গামোচাখনৰ ফুলটো সেইটো কাৰণে আমি দুডালকৈ মাৰি দিওঁ আৰু কিছুমানে মিহি হ'লে ভাল পায় সেইটো কাৰণে মানে মাজে মাজে এনেকৈ মিহিকৈ বওঁ আৰু মাজে মাজে অকণমান ডাঙৰ ডাঙৰকৈ বওঁ ডাঙৰখিনিও মিহি হয় তথাপিও এই অকণমান সৰুকৈ বোলে মানে বেছি মিহি হয় সেইটো কাৰণে এনেকৈ বওঁ আৰু বৈ পানি থৈ দিওঁ যাক যেনেকৈ লাগে সেনেকৈ লৈ যাব পাৰে আৰু ফুলটো আচলতে মই নতুনকৈ অনা নাই ফুলটো মাহঁতৰহে যিহেতু আমাৰ ঘৰত দুখন শাল যোনসকলে আগতে মোৰ ভিডিঅ' চাইছে গম পাইছে সেইটো কাৰণে মাহঁতৰ মানে ফুলখিনি মাহঁতৰ তাঁতখনত অকণমান ভালকৈ নুঠে মই ভাবিছিলোঁ চাগে অকণমান বৰখিনি খেলি মেলি আছে নেকি বৰখিনি খেলি মেলি নহয় কাঠখিনিহে খেলি মেলি কাঠখিনি মানে ভুলকৈ আছে সেইটো কাৰণে মোৰ ইয়াত সেয়া বাছি বাছি তুলিব লগা আছে কাঠখিনি ভুলকৈ অহা নাছিলে আচলতে কাঠখিনি খোজকাই খাই ডাঙৰ ডাঙৰ ফুটা হৈ গৈছে সেইটো কাৰণে কাঠখিনি ফুল উঠা নাই মোৰ যোনখিনি ফুলৰ কাঠ সেইখিনি এতিয়া মোৰ 120খনমান বোৱা হৈ গ'ল মোৰ কাঠখিনি বেয়া হোৱা নাই কিন্তু মাহঁতৰখিনি বেয়া হৈ থাকিছে মাজে মাজেহে বেয়া হৈছে প্ৰত্যেকটো গাঁঠি বেয়া হোৱা নাই মাজতে কেইটামান গাঁঠি বেয়া হ'ল 10টামান গাঁঠি বেয়া হ'ল নেকি চাগে কাষৰি আৰু ফুলৰ চব মিলাই 10টামান গাঁঠি বেয়া হৈছে মাহঁতৰ এনেকৈ কাৰ্ডবোৰ সোনকালে বেয়া হৈ থাকিলে বেয়া লাগে যিহেতু এটা কাঁঠিতে এটা কাৰ্ডত মানে বহুতকেইটকাই লৈ লয় সেইটো কাৰণে আচলতে ৰ'দত দি থাকিব লাগে আমাৰ নিজৰো ভুল বাৰু
আমি যদি ৰ'দত দি থাকোঁ তেতিয়া ইমান বেয়া হৈ নাযায়। যিহেতু বৰষুণৰ বতৰ আছিলে, সেমেকি গৈছিলে, তাৰপিছত ৰ'দত দিয়া নহ'ল, আমিও পাহৰি থাকিলোঁ সেইটো কথা। সেইটো কাৰণে মানে অকণমান বেয়া হৈ গৈছে আৰু কাঠখিনি। বাদ বাকী একো নাই, মাজে মাজে মিলাই পিনি বব পৰা যাব, কিন্তু আকৌ আনি ল'ব লাগিব নতুন কাঠ। এতিয়া মই বাচোচোন বাৰু, ভুলে উঠেনে শুদ্ধ উঠে আপোনালোকে দেখিব নহয়। তেন্তে চাই থাকিব ভিডিঅ'টো, বৰ বেছি কথাও কৈ নাথাকোঁ, কথা কৈ থাকিলেও আপোনালোকৰ শুনি শুনি আমনি লাগিব চাগে। সেইটো কাৰণে চাই যাওক ভিডিঅ'টো, আৰু এয়া কাষৰিটো হ'ব হ'লেই দেখিছেনে, আপোনালোকৰ লগত মানে কথা কৈ থাকোঁতে কাষৰিটো শেষেই হ'ব হ'ল। কেনেকুৱা লাগিছে জনাব আপোনালোকে কাষৰিটো। আৰু ফুলটো ধুনীয়া বাৰু, কাষৰিটো ধুনীয়া, ফুলটো ধুনীয়া, মূৰটোও ধুনীয়া বাৰু, কিন্তু এইটো ভাল লাগিছে। এইফালে কাষৰিটো হৈ গ'ল দেখিছেনে, মাজতে ক'ৰবাত এটা কাঠিমান ভুল আছে, ইমান ভুল নাই বাৰু। কেনেকুৱা লাগিছে জনাব আপোনালোকে, মূৰটো ভালেই লাগিছে বাৰু। এইফালে তলফালৰ পৰা দেখাই দিছোঁ আপোনালোকক ধুনীয়াকৈ, আৰু মিহি হৈছে দেখিছেনে, দেখিবলৈ ইমান ধুনীয়া হৈছে। এনেকৈ বলে মানে মোৰো ভাল পাওঁ, মোৰো ভাল লাগে, কিন্তু কিছুমানক ডাঙৰকৈ লাগে, কৈছোঁ আপোনালোকক, সেইটো কাৰণে ডাঙৰকৈ বৈ দিওঁ, ডাঙৰকৈ বোলেও মিহি হয়। এইফালে ডাঙৰ ফুলটো হ'বলৈ হ'ল দেখিছেনে, কেনেকুৱা লাগিছে বাৰু, ইমান ভুল লগা নাই বাৰু, ধুনীয়াকৈ উঠি গৈছে। মাজতে এটা বা দুটা কাঠি ভুল হ'বই আৰু দিয়কচোন, একনি বা দুকনি, সেইটো আৰু ইমান চাই নাথাকে।
তথাপিও যিমান পাৰো মিলাই যাবলৈ চেষ্টা কৰিছোঁ, ইমানো মিলাই থাকিব নোৱাৰোঁ, সেইটো কাৰণে যিমান পাৰো মিলাই গৈছোঁ। কেনেকুৱা লাগিছে জনাব ফুলটো, মোৰ ভালেই লাগিছে বাৰু, ধুনীয়া একদম কাষৰটোৰ লগত মিলি গৈছে ফুলটো। আৰু এনেকুৱা ধৰণৰ যদি আপোনালোকে ভিডিঅ' চাই থাকিব বিচাৰে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যিসকলে নতুন আহিছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক এটা কৰি কমেণ্ট এটা কৰি জনাব আৰু শ্বেয়াৰ কৰি দিব, তেতিয়াহে মানে আৰু 10 জনে চাব পাৰিব ভিডিঅ'টো, আগবাঢ়ি যাব পাৰিম। আপোনালোকে সহায় কৰিলেহে চাই থাকিব ভিডিঅ'টো, শেষৰলৈকে স্কিপ নকৰাকৈ চাব। আৰু দুদলীয়াকৈ সূতা গাঁঠি মানে বাতি লৈছোঁ কাৰণে মহুৰাটো অকণমান খেলি মেলি হৈছে, ভালকৈ বাতি ল'ব লাগে যত্ন নলগাকৈ, মোৰ পিতিকে অকণমান জট লাগিছিলে হ'লে সেয়াও এৰুৱাই ল'লোঁ, দেখিলে আপোনালোকে পটককৈ এইফালে আকৌ সেইফালে দেখিছেনে কণী দুকণী হৈ যায়, সেয়া মিলাই মিলাই গৈছোঁ মই মাজে মাজে। এটা দুটা কাটি একণী দুকণী হ'লে মিলাই যাব পাৰি, বহুতখিনি হ'লে মিলাই যাব নোৱাৰি, তথাপিও যিমান পাৰোঁ মিলাই গৈছোঁ মই। আৰু ফুলটো হ'বলৈ হ'ল, যিহেতু গোটেই কাষৰি আৰু ফুলটোৰ কাঠি 120টা আছিলে হ'লে, আৰু মোৰ শালখনৰ ভিডিঅ' দিলে বহুতখিনিয়ে মৰম পাওঁ, যথেষ্টখিনি মৰম পাওঁ, কিন্তু মোৰ বনোৱাহে সময় নহয়, সেইটো কাৰণে যিমানকেইটা শালৰ ভিডিঅ' দিছোঁ সিমানকেইটাত বহুতখিনি মৰম পাইছোঁ আপোনালোকৰ পৰা, বহুত বহুত ধন্যবাদ, এনেকৈ সহায় কৰি যাব তেতিয়াহে আগবাঢ়ি যাব পাৰিম ময়ো। সেয়াই আৰু আপোনালোকক ক'বলৈ আছিলে, আৰু মোৰ Q&A ভিডিঅ' এটা দিবলৈ আছে, বহুতখিনি প্ৰশ্ন সুধি থৈছে আপোনালোকে শালখনৰ বিষয় লৈ, কিন্তু দিব পৰা নাই, সময় মিলাব পৰা নাই আচলতে, মই যিহেতু ছোৱালীজনীও স্কুল নিব লাগে, আকৌ আহি পিনি তাঁত বব লাগে, সেইটো কাৰণে মানে ইমান আজিকালি ভিডিঅ' বনাবলৈ মোৰ সময় নোহোৱা হৈছে, তথাপিও মাজতে চেক বুজি বুজি বনাইছোঁ, Q&A ভিডিঅ'টোও দিম মাজতে। ফুলটো কাষৰটো বাছিলোঁ, ফুলটো বাছি হৈ গ'ল, আপোনালোকক দেখাইছোঁৱেই, কেনেকুৱা পালে জনাব, আশা কৰোঁ ভিডিঅ'টো চাই ভালেই পাব, যিমানখিনি দেখাব পাৰিছোঁ দেখাইছোঁ, তেন্তে আজিলৈ পায়, আকৌ এটা ভিডিঅ' লগ পাম আপোনালোক, তেন্তে আজিলৈ পায়।